Aro sok thank you. Aro khasiya bhaka thank you to khublei sibum to visit again. To ami eti yar pora jau. Aro ami eta tolot nami asu sok ya. Bohute return ho yese yar pora. Mane sai ahile. Ei kon uporot park ase. Ta jodi jabo dia jam jodi bondho ase ami jabo noarim. To ki phale sok. Hello everyone, welcome back to our YouTube channel. Aro apnalok sai se Ripu's vlog. To ami etia pura room or pura ekdom ready. Sok aro aji uthote ala plate hoi gol. To mane late kori uthisu aron phone tu charge asil to phone tu charge dilu rati hoi goisilu. Aro baki ami ready. Aro ya sok complete ekdom. To etia ami direct room or bahirot ulai jam. Aro breakfast tu korim. Breakfast kori uthi sida ami Silong or zizi thai ese sam ki ki ese kobon waru jaute zizi pao apnalok dekham aru etia rumor pora ulau karan amar hoise late karan breakfast to koribo ase aru video to ready moyo ulai jao etia aru baki agor video bilak kene pale kobo aru agor video bilak olop long long hoise karan edin edin bohukini jaga cover korisu to aru ekdom dekha koi thakibo issha na jay to dekhalu to etia ami jao tolot breakfast to korilo to guys ami etia ulai lo payment korilo aru eya sab আমার রুমৰ পৰা ভিউ আৰু দেখা দিছো আজি আপোনালোক তো চাওক এয়া তো গুড মৰ্নিং ফ্ৰম শিলং আৰু আমি এতিয়া ওলাই যাও আৰু গাইজ আমি এতিয়া আছো আমাৰ ৰুমৰ তলত তো এতিয়া চাওক আমি চাহ খাব আহিছো মানে যেহেতু ব্ৰেকফাষ্ট কৰিব লাগে দোকান খোলা নাই তো ইয়াতে এনেকুৱা কৈছো ফেন লৈ আমাৰ মাৰুতি ফেন যে আছে ফেন লৈ মানে চাহ এটা বেছি বহে তো আমি ইয়াতে চাহটো খাই লওঁ বেলেগ একো নাখাওঁ আৰু এইবিলাক চব পৰি চৰি আছে তো আমি এতিয়া চাহটো খাম চাহটো খাই চিধা যাম Aru guys, amar ya Basanti ready, to pura jamet ya, to gote complete ready, ya Bitu, good morning, SK, good morning, to ami etia jau, ami jamet ya Elephant Falls, to ulai jau taloi. Aru ami pura ready bortoman, ekdom mete guys start dio, jai esu ami Elephant Falls waterfall, jitu mane Silong or bahut famous hoy, to heitu waterfall jai esu ami, aru moyo bahut sam sam boli excited, aru logote apnako dekhabo ready ekdom, mane mo dekhabo issha jai ase apnalogo, karon heitu nam bahut hunisu, to sao kenekua, apnalogok to agar PP waterfall tu dekhaloe, heitu to bahut dhuniya lagisil, baki eitu sao kenekua, আৰু বাকি ইখিনি ৰাস্তা ধুনীয়া ৰাস্তা একদম ফিনবিলা কিন্তু অলপ মানে টাউন এৰিয়া তো জাম বেছি হয় তো আজি ৰাতিপুৱা ওলাইছো এখানে বেছি জাম পোৱা নাই তথাপিও গাড়ী আছে নহুৱা নহয় Aro finally guys, ami Elephant Falls ahibalo dekhise sage border apnaloke welcome to Elephant Falls to eitu rasta hoy right turn loi lobo lage ami loi lolu aro loi eya agor ase beshi dur nai parbe Finally, আমি আহি পাই গলো Elephant Falls waterfall টো আৰু আমি এতিয়া ইয়াত গাড়ীখন পার্ক কৰিম আৰু ইফালে মানে টু হুইলাৰৰ আৰু ইফালে ফোর হুইলাৰৰ তো আমি ইয়াত টু হুইলাৰ পার্ক কৰি দিলো আৰু এতিয়া আমি সিধা আপোনালোক লগ পাম Elephant Falls waterfall তো গাইজ আমি বুলি বুলি যাই আছো এতিয়া আৰু এইটো ৰাস্তা হয় আমি এনেকৈ কৈ নামি যাব লাগিব তো মজা লাগিছে আৰু বাকি ইয়াতে পার পারসন 100 ৰুপিছ লৈছে মানে আগতে ইয়াতে কেমেৰা সেমেৰা যিমান আপোনালোকে স্মার্টফোন লৈ আহে সবৰে তাৰ মানে পে কৰিব লগা আছিল কিন্তু বৰ্তমান হেতু নিয়ম উঠাই দিম এখন মানে সবৰে পার পারসন 100 ৰুপিছ কৰিছে তাত কেমেৰা সেমেৰা সব এলাও আছে তো বঢ়িয়া এটো ভাল কাম তো আমি এতিয়া তলত নামি আছো এনেকৈ কৈ চাওক দেখাইছো
আর গাইজ আমি নামি নামি যাইছো হ্যান্ড ওয়াশিং স্টেশন। তো আপনাদের এতে হাত ধুব পড়ে কারণ যেহেতু কোভিড হয়েছে সবরে। তো এইখান পার্ক হয় ইয়াত এইসব পুরা দেখাইছো পার্কখন। এইটো একটা ফলস দেখিয়েছো আমি সব এই তোফালে যে পানি পড়ে গেছে ভালকই দেখাই আছো যদি প্রিয় আছে স্টেশন। তো সব বহি আছে ইয়াতে মর্নিং। আমি রাতিপুৱাই পুৱাই আহিছোঁ, 9 বাজিছে এতিয়া। তো আমি ফালে তলত নামো, ফলসটো দেখাই আছো আপোনালোকক। মোৰ কেমেৰাটোত মানে ৰিফ্লেক্ট হৈ আছে, মানে কেমেৰাটোত সূৰ্যটো পৰি আছে। তো আপোনালোকে ক্লিয়াৰলি দেখা নাপালে এইটো ৱাটাৰফল। তো চৰি আপোনালোকক। আৰু গাইজ ইয়াত ফাৰ্ষ্ট ছেকেণ্ড কৰি 3টা ৱাটাৰফল আছে। আপোনালোকে সেইখন ছাইনবোৰ্ড দেখিছে চাগে, ফাৰ্ষ্টটো আছে ৰাইটত, ছেকেণ্ড আছে লেফ্ট, আৰু থাৰ্ডটো লেফ্টত আছে। আৰু আমি এইটোক এলিফেণ্ট ফলছ বুলি কিয় কওঁ চাওক, আপোনালোকে ইয়াত লেখা আছে ভালকৈ। তো ভালকৈ আপোনালোকক দেখাই দিছোঁ, ৰ'দ পৰি আছে। তো আপোনালোকে এইখন পঢ়ি চাই লওক কিয় এলিফেণ্ট ফলছ বুলি কোৱা হয় এই ফলছটোক। তো আপোনালোকে নিজে পঢ়ি লওক। আৰু গাইজ এতিয়া তলত যাব পাৰি চাগে, আমি তলত যাব ট্ৰাই কৰি আছোঁ এইফালেদি এনেকুৱাকৈ। তো যাই আছোঁ আমি তলত, বাকী কি কি আছে ফলছটোত আৰু দেখাই আছোঁ। আৰু আমি এতিয়া তলত নামি আছোঁ চাওক, সেয়া বহুতে ৰিটাৰ্ণো হৈ আছে ইয়াৰ পৰা মানে চাই আহিলে। তো আমি এতিয়া যাই আছোঁ। ঠান্ডা ঠান্ডা গাইজ, ঠান্ডা ইধার তো ঠান্ডি হে ঠান্ডি। আর গাইজ আমি এইটো 2 নম্বর ওয়াটারফল তো আহি পালো চাও, এইটো 2 নম্বর হয়, মজা আছে একদম, বই আছে পানিটো। আৰু আপোনালোক 3 নম্বৰটো দেখাইছোঁ, 3 নম্বৰটো আছে তলত। কিন্তু আমি এনেকুৱাকৈ যাম তলত নামি ধুনীয়াকৈ আপোনালোকক এই 3 নম্বৰটো দেখাই দি আছোঁ। আৰু সেইফালে চাওক পাৰ্ক চাৰ্ক ধুনীয়া হৈ আছে, তো সেইফালেও যাই আছোঁ আমি। আৰু গাইজ আমি 3 নম্বৰ ৱাটাৰফলটোলৈ যাই আছোঁ। এইটো 3 নম্বৰ ৱাটাৰফলটো হয় চাওক চাওক, এইটো বেছি ভাল লাগছে না বিটু, এইটো মজা লাগে। তো চাওক কি ধুনীয়া পানী বৈ আছে, মজা। আৰু গাইজ চাওক এইটো ধুনীয়া বস্তু বনাই থৈ দিয়া আছে, ডাষ্টবিন হয় এইটো, চাওক মজা। এইটো ইউজ কৰক আপোনালোকে, ইমান ধুনীয়া ঠাইডোখৰ যাতে লেতেৰা নকৰে কোনেও, পানীৰ চাউণ্ড ভাল। আৰু ফাইনেলি গাইজ এইটো 3 নম্বৰ ৱাটাৰফলটো হয় চাওক, এইটো সবচে বিউটিফুল, এইটো বহুত ধুনীয়া হয় চাওক, মজা না কি ধুনীয়া। তো এয়া এছকে পুৰা ফটো চটো মাৰাত ভিডিঅ' চিডিঅ' বনোৱাত ব্যস্ত। আৰু এইফালে এনেকুৱাকৈ ফটো উঠিব পাৰিব আপোনালোকে চাওক, চবে ফটো চটো উঠি আছে। আৰু সেইফালে এইখন ওপৰত পাৰ্ক আছে, তাত যদি যাব দিয়ে যাম, যদি বন্ধ আছে আমি যাব নোৱাৰিম। বাকী ইফালে চাওক ধুনীয়া ধুনীয়া, ৰুই মজা ভাই। ঠাণ্ডা কিন্তু ইয়াতে বহুত গাইজ, বহুত ঠাণ্ডা ও ভাই। আৰু গাইজ এইখন হ'ল আপোনালোকৰ এম্যুজমেণ্ট পাৰ্ক হয়, আৰু ৱেলকাম টু মাটিলাং এম্যুজমেণ্ট পাৰ্ক। আৰু অপজিট এলিফেণ্ট ফলছ, তো এইটো চাওক এলিফেণ্ট ফলছৰ অপজিটত আছে পুৰা। আৰু আমি ইয়াত নাযাওঁ কাৰণ ইয়াত চাব লগা আমাৰ সিমান একো নাইও। আৰু বাকী ইয়াতে সৰু বাচ্চা চাচ্চা আহিলে বহুত এক্টিভিটিজ কৰিব পাৰিব। তো আমি ইয়াত নাযাওঁ এতিয়া, আমি এলিফেণ্ট ফলছটো চালোঁ। আৰু আমি এতিয়া শ্বিলং ভিউ পইণ্ট এটা আছে, তালৈ আমি যাত্ৰা আৰম্ভ কৰিম গাইজ। আমি এতিয়া যাওঁ আৰু চাওক থেংক ইউ, আৰু খাচীয়া ভাষাত থেংক ইউটো খুবলেই শিভুম। তো ভিজিট এগেইন, তো আমি এতিয়া ইয়াৰ পৰা যাওঁ। আৰু গাইজ আপোনালোকেতো গম পালে আমি শ্বিলং ভিউ পইণ্টত যাইছিলোঁ, কিন্তু তাতে দাদাসকলে কৈ দিলে মানে কি আছিল, শ্বিলং ভিউ পইণ্টটো বৰ্তমান বন্ধ আছে, কোভিড হোৱাৰ পৰা বন্ধ আছে, আমি গম পোৱা নাছিলোঁ। তো আহিলোঁ তাৰ পৰা ঘূৰি আহিলোঁ ৰিটাৰ্ণ। তাৰপিছত ৰিটাৰ্ণ আহোঁতে চাওক আপোনালোকে বেছি জেগা নহয়, 1 কিলোমিটাৰমান আঁতৰতে এনেকুৱা এটা মানে ৰেষ্ট হ'ব পৰা ঠাই আছে, আৰু ইফালৰ পৰা ধুনীয়া ধুনীয়া ভিউ দেখা পায়, আপোনালোকক দেখাই আছোঁ চাওক, অলপ অলপ ভিউ দেখা পায়। আৰু এইটো কিবা শৃংগ হয়, আৰু ইয়াতে মানুহবিলাকে ফটো উঠে, আৰু সেইফালে চাওক বহি আছে মানুহবিলাক। আৰু আমিও ইয়াতে এটা সৰু ব্ৰেক লৈ লওঁ, ব্ৰেক লৈ আমি চিধা একদম ঘৰৰ ফালে যাম। বহুত ৰ'দ দি আছে, আৰু যিটো মানে বতাহ দি আছে ঠাণ্ডা বতাহ দি আছে, একদম হাড় কঁপি দিয়ে একদম। তো ভাল লাগি আছে, ৰ'দো বতাহো ঠাণ্ডাও সবখিনি পাই আছোঁ।
তো আমি এটা হৰু ইয়াতে ব্রেক লৈ লওঁ ইহত বহি লৈছে তো আমি সিধা ইয়াৰ পৰা হৰমুৱা হম আৰু মাজত যদি কিবা ভাল ঠাই দেখা পাওঁ আপোনালোকক দেখাম আৰু গাইজ আমি এতিয়া যাওঁ এই শিলং পিকৰ পৰা ওলাই যাওঁ ওলাই যাই আমি কিবা এটা খাব লাগিব কাৰণ আমি একো খোৱা নাই ৰাতিপুৱা দেখিছে চাহ খাই আহিছোঁ তো কিবা এটা খাম ফাৰ্ষ্ট তাৰপিছত আমি ঘৰলৈ যাম মানে ঘৰত যাওঁতে মাজত যি পাওঁ সোমালোঁ যদি নাপাওঁ চিধা ঘৰ একদম আৰু গাইজ আমি বৰ্তমান ঘৰলৈ যাত্ৰা আৰম্ভ কৰিলোঁ বহুদিনৰ মূৰত ঘৰ যাই আছোঁ আৰু চাৰিদিন থাকিলোঁ ইয়াত তো আমি অলপ আগুৱাই আহিলোঁ এস্কেপ পিছত আছে আৰু কি আছিল আমি শ্বিলং টাউন পাৰ হ'লোঁ মাইহং পামাৰ তো এতিয়া আমি এস্কেপ একবাৰ ৰখি লওঁ सजना जी तेरे बिना जी या लागे ना हम रब से मांगे तुझे और कुछ मांगे ना लकीर साथ मांगे गेरो का रंग भावे ना किस्मत मंजूरी ना दे तू ही मन को भावे हाँ परदेसी बिना तेरे शहर की गलियां सुनी होली में रंग नहीं ईदी में भी चांदनी আৰু গাইজ আমি আহি আহি বৰ্তমান মাইয়ং পালোঁ আৰু এয়া চাওক মাইয়ং ষ্টেট বেংকৰ তলত আছোঁ আমি এতিয়া কাৰণ আমি ইয়াতে অলপ ৱেইট কৰি লওঁ এছকে আহি পোৱা নাই কিবা হৈছে তাৰ ফোন কৰিলোঁ সি আমাৰ পিছত আছে তো সি আছে সি অহালৈকে ৱেইট কৰি লওঁ আৰু গাইজ আমি চিধা এছকেক তাতে ৰখি ৱেইট কৰি এছকে আহি গ'ল তো এছকেক লগ কৰি আমি চিধা মাজত ক'তো মই কেমেৰা অন কৰা নাই চিধা আমি আহিলোঁ আৰু আহি কি আছিলে আজি ঘৰলৈ যিহেতু ৰিটাৰ্ণ হৈ আছোঁ তো বেয়াও লাগি আছে কাৰণ বহুদিন থাকিলোঁ মেঘালয়ত তিনি চাৰিদিনে থাকিলোঁ তো ভাল লাগিল থাকি সময়খিনি স্পেণ্ড কৰি বহুত ভাল লাগিল লগৰ লগত তো আপোনালোকেও যাতে বছৰ তেনেকুৱাকৈ এবাৰ বা দুবাৰ যাতে ফুৰিব আহে তো বহুত ভাল লাগে সেনেকুৱাকৈ আৰু আমি লাষ্ট আহি আহি এয়া আমি আৰু বৰা পানী পালোঁ এয়া উকিয়ামলে সিদিনাখন ফাৰ্ষ্ট ব্লগটোত আপোনালোকক দেখাইছোঁ আৰু ইয়াতে কিবা কাৰণে শ্বুটিং চলি আছে আৰু ইয়াতে এনে শ্বুটিং কৰাৰ কাৰণে আপোনালোকক আহি পৰিছে আৰু আপোনালোকে বুলি আহিব পাৰিব কিন্তু ইয়াতে যাতে গাড়ী পাৰ্ক নকৰে তো পুলিচ ৰখি থাকে ইয়াত ডিউটিত আৰু গাড়ী পাৰ্ক কৰিলে আপোনালোকৰ ফাইন কাটি দিব যদি বেছি টাইম থাকে যাব ক'ব আপোনালোকক ফাৰ্ষ্ট টাইম ৱাৰ্ণিং দিয়ে যদি নুশুনে আপোনালোকক তেতিয়াহ'লে ফাইন কাটি দিয়া হয় আৰু আমি এতিয়া লেফ্ট ল'ম লেফ্ট লৈ এইখন ব্ৰিজ হয় আপোনালোকে আমাৰ যদি সিফালে আহে সিফালৰ পৰা এই ব্ৰিজখন ক্ৰছ কৰিব লাগে প্ৰথম দিনাখন আপোনালোকক দেখুৱাইছোঁৱে আৰু এতিয়া আমি চিধা আমাৰ ঘৰৰ ফালে গুৱাহাটীৰ ফালে যাই আছোঁ তো আজি ঘৰ যাই পাম ঘৰ যাই আজি বহুত এটা মনটো ভাল লাগিব কাৰণ বহুদিন ঘৰত যোৱা নাই আৰু মেইন কথা ঘৰত যাই যিটো তাৰমানে ৰিলেক্স ফিল কৰা যায় তো আৰু ঘৰৰ বিচনাখনত শুই না যিটো মজা ক'তো নাপায় গতিকে আজি বেয়া লাগিছে যদিও যাইও ভাল লাগিছে কাৰণ এক্সাইটেড কাৰণ এইকেইদিন বহুত ঘূৰিলোঁ তো এতিয়া আমি ৰাতিপুৱাৰ পৰা যিহেতু একো খোৱাই নাই আমি ৰাস্তাত যিহেতু যদি লাইন ধৰিব পাওঁ আমি তেতিয়াহ'লে খাই ল'ম কাৰণ আমি ক'তো একো খোৱা নাই আমি ৰিটাৰ্ণ হওঁতেও নোসোমালোঁ ক'তো এতিয়া আমি ইয়াতে কিবা এটা খাই ল'ম আৰু গাইজ আমি আহি আহি পামে আৰু আমি অসম সোমামে বেছি তো আমি ৰিভয় ডিষ্ট্ৰিক্ট আহি পালোঁ আৰু আমি যিহেতু ৰাতিপুৱাৰ পৰা একো খোৱা নাই তো ইয়াতে এটা কিবা খাই লওঁ তো ৱাৰ ৱাৰ ৰেষ্টুৰেণ্ট হয় এইখন ইয়াতে এটা কিবা খাই লওঁ খাওঁ কি খাওঁ চাওঁ আমি ইয়াতে যি আছে এযোৰ ভাল বস্তু এটা খাই লওঁ খাই নেক্সট ওলাই যাম ইয়াৰ আৰু গাইজ আমি এতিয়া ইয়াতে কি খাম কি খাম কি খাম এয়া হ'ল আলু মটন আৰু এয়া ৰুটি ৰুটি চাওক নাকি মজা তো আমি ৰাতিপুৱাৰ পৰা যিহেতু একো খোৱা নাই বৰ্তমান 12 বাজিলে তো এয়া খাই লওঁ আৰু দুপৰীয়া একো নাখাওঁ চিধা ঘৰত যাম একদম আৰু এই খাইটো মজা লাগিব চাওক এইটো টেষ্টি হ'ব না বিৰাট মেইন টেষ্টি হ'ব গাইজ বিটু কেনে টেষ্টি হ'ব না মজা তো গাইজ খাওঁ আমি এতিয়া বস্তুটো আপোনালোকক অলপ লগ লগে দিলোঁ দিয়ক দেখে আমিও খাবলৈ ভোক লাগছে গাইজ আৰু ফাইনেলি গাইজ আমি আহি অসম সোমালোঁ আৰু এয়া যোৰাবাদ পালোঁৱে বেছি দূৰ নাই আৰু 1 কিলোমিটাৰমান আছে তো আমি যোৰাবাদ সোমাই যাম আৰু ভাল লাগিছে এতিয়া কিবা এটা অসমত সোমাই মই চাওঁ উলুবাৰীত সোমাব পাৰোঁ কাৰণ ভণ্টি এটা ৰিমলিক আমি ৰিমলিক লগ কৰিব লগা আছে তো যদি সময় হয় তাইক লগ কৰিম এবাৰ কাৰণ তাইক লগ কৰিম বুলি কৈছিলোঁ তো ভণ্টিক লগ কৰি এবাৰ গুচি যাব পাৰোঁ যদি সময় হয় তেতিয়াহে যদি নহয় নোসোমাওঁ আৰু এতিয়া চাওঁ কি হয় আপোনালোকে চাই থাকক ঝুটে
वादे सही दिल से निभाना कदी लंबी रातें सही ख्वाब तो दिखाना कदी मैं हूँ तारा तेरा चांद बन जाना कदी परदेसी तेनो जरा जिस्म का शौक नहीं আপনা লগ মই ৰাতি জিটো ৰুমত ষ্টে কৰিছিলোঁ আমি শ্বিলং টাউনত আছিলোঁ তো আপোনালোক টাউনৰ পৰা ৰাতিৰ কেইটামান ভিউ আছে আমি ৰাতি ফুৰিব গৈছিলোঁ তো আপোনালোকক কেইটামান এনে টাউনৰ অলপ ভিউ দেখাই দিছোঁ চাওক শ্বিলঙৰে গধূলি নামিয়া হে কুঁৱলি শ্বিলঙৰে গধূলি নামিয়া হে ফাইনেলি আমি বৰ্তমান ঘৰ আহি পালোঁ আৰু মানে ভিডিঅ' নকৰিলোঁ আহোঁতে কাৰণ আমাৰ লেট হৈছিল আৰু মোৰ ফোনটোত চাৰ্জ নাছিল তো আমি সোনকালে আহিলোঁ সোনকালে আহি মাথন মই গুৱাহাটীত এঠাইত সোমাইছিলোঁ উলুবাৰীত সোমাইছিলোঁ অলপ কাম আছিল তাৰ পৰা চিধা ঘৰ আহিলোঁ আৰু ঘৰ আহি এয়া অলপ ফ্ৰেছ হৈ মাথন অলপ তাৰমানে ৰেষ্ট লৈ ল'লোঁ কাৰণ ইমান দিনটো আৰু আজিতো গাড়ী চলাই আহি আছোঁ মুষ্টত ময়ে গাড়ী চলাইছোঁ তো আজি অলপ মানে অলপ ৰেষ্ট লৈ লওঁ আৰু বাকী শ্বিলঙৰ ভিডিঅ'বিলাক চাব গোটেই মেঘালয়ৰ ভিডিঅ'বিলাক চাব বাকী আগৰ ভিডিঅ'বিলাক অলপ দীঘল হৈছে মানে একেলগে বহুত ঠাই বহুতটা ঠাই কাভাৰ কৰিছোঁ তো সেইকাৰণে বহুত দীঘল লাগিছে আৰু বাকী বিশেষ একো নকওঁ আৰু আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগে তেতিয়া লাইক কমেণ্ট ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰি দিব তো আজিলৈ বাই বাই